হেল্ল' এভৰিৱান, অসমীয়া ৰান্ধনিশাল চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ এটা চিকেন ৰোলৰ ৰেচিপি এটা লৈ আহিছোঁ। বহুতেই টেষ্টি ৰেচিপি হয়। এই ৰেচিপিটো বনাবৰ বাবে মই কেনেকৈ কি কৰিছোঁ তাকে দেখুৱাই যাম। আপোনালোক সকলোৱে শেষৰলৈকে ভিডিঅ'টো চাই থাকিব। আহকচোন তেন্তে ভিডিঅ'টো বনাবৰ বাবে আৰম্ভ কৰোঁ। এয়া মই ৰেডি কৰি লৈছোঁ। এয়া 200 গ্ৰাম মাংস মিহি মিহিকৈ সৰুকৈ কাটি লৈছোঁ। তাৰপিছত গাজৰ এইটো আকাৰত এনেকৈ কাটি লৈছোঁ। এয়া দাংবডি হয়, দাংবডি এনেকৈ মিহি মিহিকৈ কাটি লৈছোঁ। বন্ধাকবিও মিহিকৈ কাটি লৈছোঁ। এয়া পিঁয়াজখিনি মই গোল গোলকৈ এইটো আকাৰত এনেকৈ অলপ কাটি লৈছোঁ। কেঁচা জলকীয়া 3-4টামান জোখত মিহিকৈ কাটি লৈছোঁ আৰু অকণমান পিঁয়াজ মিহি মিহিকৈ কাটি এনেকৈ লৈ লৈছোঁ আৰু কেপচিকাম অকণমান লৈছোঁ। এয়া আটা 2-3 জনৰ জোখত মঠি লৈছোঁ। মই আটা দি মঠিছোঁ, আপোনালোকে আটাৰ সলনি ময়দাও ল'ব পাৰে। এতিয়া গেছত কেৰাহীখন পাতি লৈছোঁ। কেৰাহীখন গৰম হোৱাত অলপ মিঠাতেল দি দিম। মই মিঠাতেলতে মাংসখিনি ভাজি ল'ম। আপোনালোকে মিঠাতেলৰ সলনি ৰিফাইন তেলতো ভাজি ল'ব পাৰে। এয়া তেল গৰম হৈছে। তেল গৰম হোৱাত মই মিহিকৈ কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি দি অলপ লৰাই ভাজি লৈছোঁ। অলপ ভাজি লোৱাৰ পাছত মই ইয়াতে কেঁচা জলকীয়াখিনিও দি দিম। এয়া কেঁচা জলকীয়াখিনি দি দিছোঁ। কেঁচা জলকীয়াখিনি দি লোৱাৰ পাছত মই অকণমান সময় আকৌ ভাজি ল'ম। তাৰপিছত অকণমান সময় এনেদৰে লৰাই ইয়াতে এয়া মাংসখিনি দি দিছোঁ। মিডিয়াম জুইত 3-4 মিনিটমান সময় ভাজি পিনি ইয়াতে নিজৰ জোখ অনুসৰি নিমখ দি দিছোঁ। নিমখখিনি দি হোৱাৰ পাছত মই ইয়াতে অকণমান সৰু চামুচেৰে অলপ ৰঙা জলকীয়া গুড়ি পাউডাৰ দি দিছোঁ। এইখিনি দি হোৱাৰ পাছত অকণমান সময় লৰাই একেবাৰে ল' ফ্লেমত মই 1 মিনিটৰ বাবে ঢাকনখন লগাই থৈ দিম। এক মিনিটমানৰ পাছত ঢাকনখন উঠাই অলপ লৰাই ভাজি লোৱাৰ পাছত সৰু চামুচেৰে আধা চামুচমানৰ জোখত অলপ জলকীয়াৰ গুড়ি পাউডাৰ দি ভাজি লৈছোঁ। এনেকৈ 10-15 মিনিটমান ভাজি লোৱাৰ পাছত এইখিনি মাংসখিনি কাঢ়ি ল'ম। মাংসখিনি কাঢ়ি হোৱাৰ পিছত মই ইয়াতে মাংসখিনি ভাজি লোৱা কেৰাহীখনতে মই অকণমান ৰিফাইন তেল দি দিছোঁ। যিখিনি চব্জি মই কাটি থৈছিলোঁ সেইখিনি বনাবৰ বাবে। কেৰাহীখন যিহেতু আগৰ পৰা গৰমেই হৈ আছিলে, এয়া তেলটো সোনকালে গৰম হৈ গৈছে। মই ইয়াতে এতিয়া কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ। গোল গোলকৈ কাটি লৈছিলোঁ যিখিনি পিঁয়াজখিনি দি অকণমান লৰাই লৈছোঁ। তাৰপিছতে মই ইয়াতে গোটেইখিনি চব্জি অকণমানকৈ দি যাম। গোটেইখিনি একেলগতে দি দিছোঁ। গোটেইখিনি দি হোৱাৰ পিছত অকণমান লৰাই লৈ মই নিজৰ জোখ অনুসৰি ইয়াতে নিমখখিনি দি দিছোঁ। নিমখখিনি দি হোৱাৰ পাছত মই ইয়াতে ফ্ৰাই কৰি লোৱা মাংসখিনিও দি দিছোঁ একেলগতে। মাংসখিনি দি হোৱাৰ পাছত মিডিয়াম ল' ফ্লেমৰ মাজতে ৰাখি মই এইখিনি ভালদৰে ভাজি লৈছোঁ। এনেকৈ 5-6 মিনিটমান ভাজি লোৱাৰ পিছত এইখিনি ৰেডি হৈ গৈছে। এতিয়া মই মঠি লোৱা আটাখিনিৰ গোল গোলকৈ এনেকৈ লাডু বনাই এতিয়া বেলিব লৈছোঁ ৰুটিৰ নিচিনাকৈ। আটাৰ লাডুকেইটা বেলি হোৱাৰ পাছত মই গেছত টাৱা এখন পাতি ল'ম। টাৱাখন পাতি লৈছোঁ আৰু গৰম হ'বলৈ দিছোঁ। টাৱাখন গৰম হোৱাত মই ৰুটিখন দি দিছোঁ। মিডিয়াম জুইত মই 2টা পিঠি সিজিবলৈ দিছোঁ। 2টা পিঠি সিজাই লোৱাৰ পিছত মই অকণমান ৰিফাইন দি গোটেইখনতে লগাই লৈছোঁ। তাৰপিছতে এনেকৈ হেঁচি অকণমান সিজিবলৈ দিছোঁ। তাৰপিছতে ইয়াতে মই ভাজি লোৱা সেইখিনি দি দিছোঁ। গেছৰ ফ্লেমটো একেবাৰে ল' কৰি ৰাখিছোঁ, নহ'লে জ্বলি যাব যে। তাৰপিছতে ওপৰত মই কেঁচা পিঁয়াজ দি দিছোঁ। তাৰপিছত টমেট' চচ অকণমান দি দিছোঁ। এনেকৈ দি তাৰপিছতে নুৰিয়াই দিছোঁ। এটা ৰোল ৰেডি হৈ গৈছে। এতিয়া মই এইটো নমাই থৈ দিম। এনেকৈ এটা ৰোল মই টাৱাখনতে বনাই ল'লোঁ। এখন বনাই হোৱাৰ পাছত মই বাকীকেইখন ৰুটিৰ টাইপত বনাই লৈছোঁ। ৰুটিৰ নিচিনাকৈ গোটেইকেইখন বনাই পিছত মই মছলাখিনি ভিতৰত ভৰাই ৰেডি কৰি ল'ম।
এয়া ৰুটি কেইখন মই বনাই হোৱাৰ পাছত মই এখন ট্ৰেত লৈ লৈছোঁ এইখিনি ভৰাবৰ কাৰণে। এতিয়া এইখিনি মই মছলাখিনি অলপ অলপকৈ দি দিছোঁ। এয়া মছলাখিনি দি লোৱাৰ পিছত ওপৰত পিঁয়াজ দি দিছোঁ। পিঁয়াজ দিয়াৰ পিছত এয়া মই মেয়নিজ দি দিছোঁ অলপ অলপকৈ। মেয়নিজখিনি দি লোৱাৰ পাছত মই ইয়াতে টমেট' চচ অকণমান দিম। এয়া টমেট' চচখিনি দি হোৱাৰ পাছত মই এনেকৈ কাগজ এখন নৰ্মেল পেপাৰ এখন লৈ লৈছোঁ। সেইখন মই এইখনতে এনেকৈ নুৰিয়াই পিনি বান্ধি ল'ম। মোৰ ওচৰত যিহেতু টিচু পেপাৰ নাই, সেইকাৰণে আপোনালোকৰ ওচৰত যদি টিচু পেপাৰ থাকে সেইখনো ল'ব পাৰে। মই এখন পেপাৰকে লৈছোঁ, এনেকৈ গোল গোল কৰি লৈছোঁ। তাৰপিছত তলৰখিনি এনেকৈ ভিডিঅ'ত দেখুওৱা ধৰণে ভিতৰত ভৰাই দিছোঁ যাতে মছলাখিনি বাহিৰলৈ ওলাই নাহে খাওঁতে। এয়া এনেকৈ মই গোটেইকেইখন ৰোল ৰেডি কৰি ল'লোঁ। এখন প্লেটত মই ধুনীয়াকৈ উলিয়াই দেখুৱাই দিছোঁ। এয়া চাওকচোন কি ধুনীয়া হৈছে। আৰু আপোনালোকৰ যদি মোৰ এই ৰেচিপি ভিডিঅ'টো ভাল লাগিলে তেন্তে মোৰ এই ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।